নলবাৰী চহৰৰ যি হৰি মন্দিৰৰ পূজাস্থলী আছে, হৰি মন্দিৰৰ পূজাস্থলীটো দেখিবলৈ পোৱা গৈছে যে যি দেৱীবিলাক বিদায়ভাৱে এতিয়া ইতিমধ্যে সাজ হৈছে আৰু আনহাতে ভাত তোলাৰ শব্দত ৰজা আৰু চাৰিটা দিন পূজা অৰ্চনা কৰাৰ অন্তত আজিৰ দিনটোৰ সত্ৰৰ প্ৰতিগৰাকী ভক্তই অস্থিৰ এতিয়া বিদায় দিবৰ বাবে হৈ পৰিছে। আমি সামগ্ৰিক বিশ্ব বুলি কৈ চাইছোঁ এজন ভাতফলৰ ভক্তত বিপৰীত হৈ পৰিছে আৰু প্ৰতিগৰাকী আচলতে ভক্তই এই মুহূৰ্তত যি দেৱীক বিদায় দিয়াৰ বাবে সকলোৱে আচলতে থকা ব্যৱস্থা বিদায় দিয়াৰ ফলত থকা দেখিবলৈ পোৱা গৈছে। উল্লেখ কৰিব বিচাৰিছোঁ যিহেতু আজি নলবাৰীত প্ৰায় পাগল দিয়া ঘাটত হওক বা বিভিন্ন যি নলবাৰীত কেইবাটাও নদীৰ কেইবাটাও ঘাটত বিসৰ্জন দিয়া হ'ব। ইতিমধ্যে পূজাস্থলীসমূহে যি প্ৰতিমাসমূহ নিয়াৰ বাবে সাজু হৈছে। আমি ইয়াত যিহেতু কেইবাটাও বিভিন্ন কাৰ্যসূচী চলি থকা পৰিলক্ষিত হৈছে, পৰম্পৰাগত যি মহিলাসকলে সেন্দুৰ খেল আচলতে সেন্দুৰ খেল খেলা পৰিলক্ষিত হৈছে আৰু দেৱীক শেষৰবাৰৰ বাবে ইতিমধ্যে শেষৰবাৰৰ বাবে তেওঁলোকে এবাৰ যি দৰ্শন কৰা পৰিলক্ষিত হৈছে। মই অকণমান মই অকণমান দাদা অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। আজি আছে বৰ্তমান আৰু যিহেতু বিপৰ্জন দিয়াৰ কাৰণে সাজু হৈছে কেতিয়া দিয়া হ'ব? আজি ঠিক 3 বজাৰ লগে লগে দিয়া হ'ব। নলবাৰী হৰি মন্দিৰ বিসৰ্জন দিয়া আমাৰ 3 বজাৰ, ঠিক 3 বজাৰ লগে লগে বিসৰ্জন দিয়া হ'ব। মহিলাসকল আছে, মহিলাসকলৰ পৰা জানিবলৈ বিচাৰিম, বাইদেউ আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, 4টা দিন পূজা অৰ্চনা কৰাৰ পিছত আজি আপোনালোকে সকলোৱে অশ্ৰুযুক্ত নয়নৰে দেৱী দুৰ্গাক বিসৰ্জন দিব, কি ক'ব এই মুহূৰ্তত? আনন্দও লাগিছে, তাৰে লগতে আমাৰ বেয়াও লাগিছে আজি আৰু দুৰ্গাক বিদায় দিব ওলাইছোঁ। কিন্তু বুজাব নোৱাৰা পৰিৱেশ, এইটো ভাষাৰে ক'ব নোৱাৰি আৰু আচলতে এক আধ্যাত্মিকতাৰ মাজতে যিহেতু এইখিনি 4টা দিন পূজা অৰ্চনা কৰিছিল আৰু ইতিমধ্যে যি নলবাৰীত বিভিন্ন পূজাস্থলীলৈ দলীৰ মূৰ্তিসমূহ আচলতে বিসৰ্জনৰ বাবে লৈ যোৱা হৈছে আৰু আমি ইয়াত দেখুৱাব বিচাৰিছোঁ নলবাৰী চহৰৰ পৰিৱেশ আৰু নলবাৰী চহৰৰ যি হৰি মন্দিৰৰ আচলতে ঐতিহ্যমণ্ডিত হৰি মন্দিৰৰ দুৰ্গা পূজা আৰু হৰি মন্দিৰৰ দুৰ্গা পূজা বুলি ক'লে যিহেতু বিশেষ কৰে এই পূজাস্থলীটো বিভিন্ন পৰম্পৰাগত যি হিন্দুৰ খেলে হওক বা বিভিন্ন অনুষ্ঠানত ৰাজ্যিক পৰম্পৰা চলিছিল আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে প্ৰতিগৰাকী এই ভক্তই শেষবাৰৰ বাবে দেৱী দুৰ্গাক সেৱা অৰ্চনা কৰিছে আৰু কিছু মুহূৰ্তৰ পিছত ইয়াৰ পৰা লৈ যোৱা হ'ব আৰু নলবাৰী যে পাগল দিয়া ঘাট আছে পাগল দিয়া ঘাটত বিসৰ্জন দিয়া হ'ব আৰু আমি এই উৎসৱসমূহ দেখুৱাব চেষ্টা কৰিম। আৰু বৰ্তমান সময়ত যিহেতু ইয়াত ভাগ তোলাৰ শব্দই ৰজন জনাই গৈছে, সহযোগী অঞ্জন আছে, অঞ্জনক পৰিৱেশটো দেখুৱাব বিচাৰিব। ইয়াত আচলতে এক উৎসৱ পূৰ্বৰ পৰিৱেশৰ সৃষ্টি হৈছে, উন্নত প্ৰতিগৰাকী ভক্তই